ৰাজ্যত অব্যাহত ফৰং কাঠৰ অবৈধ বেহা। অভয়াপুৰীত পুনৰ ফৰং কাঠ জব্দ। আমাৰ ককিলা আৰক্ষী থানাত আৰক্ষী বিভাগসকলে দুখন তিনিচকীয়া বাৰ বাহনত কাঠভক্তি সেইটো আবদ্ধ কৰে আৰু আমাৰ অভয়াপুৰী বনাঞ্চলিক কাৰ্যালয়ক খবৰ দিয়ে। সেইমতে মই আমাৰ কৰ্মচাৰীসকল লৈ ককিলা থানাত উপস্থিত হওঁ আৰু তাতে কাঠ আৰু গাড়ী দুখন জব্দ কৰি অভয়াপুৰীলৈ আহোঁ আৰু বিভাগীয় গোচৰ ৰুজু কৰা হৈছে আৰু আসামী খাৰাপ আমি চেষ্টা চলাই থাকোঁ। এতিয়া কিমান পৰিমাণৰ কাঠ আছে? এতিয়া 1,20,000 মানুহ। মালিকৰ নাম কিবা গম পাই নেকি? মালিকৰ নাম গম পোৱা নাই, তদন্ত হৈ আছে, সোনকালে গম পাইছে। ঠিক আছে। ককিলা আৰক্ষীৰ অভিযানত নম্বৰ প্লেটবিহীন দুখন তিনিচকীয়া বাহন জব্দ হয়, প্ৰায় লক্ষাধিক টকাৰ চোৰাং কাঠ। জব্দকৃত চোৰাং কাঠ তিনিচুকীয়া বাহন দুখন সম্প্ৰতি অভয়াপুৰী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ জিম্মাত। কর্মহীন উদ্দেশ্যবিহীন জীবন বারে বারে মাতি আনে বিষাদ সংঘাত রোগ। আপনিও নিরাশ নেকি আপনার কর্মহীন জীবনত? রাগর দরে আজিয়ে যোগদান করক ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউটত। Yes! Yes! Join SAVT and various other government-affiliated courses like MMV, Mechanic Diesel, Fitter, Welder, Copa, Automobile, only at Indian Technical Institute, Nalapara, Guwahati. Learn today, earn tomorrow. কি হল? চিনি পোৱা নাই নেকি? নাই মানে। এইখন লোৱা, ITI, Indian Technical Institute. তুমি এডমিশ্যন লোৱা, 100% জব এচিষ্টেণ্ট। হয় নেকি? ৰাখ প্লিজ, মোক আজিয়ে তালে লৈ বোলা। হাজার জনের ভরসার শিক্ষানুষ্ঠান ITI, ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউট, অ্যাফিলিয়েটেড টু SCVT, গভর্নমেন্ট অফ আসাম, জুতিনিয়ালি গুয়াহাটি এন্ড দুলিয়াজান, হেল্পলাইন 8228226, www.nest-iti.org। জয়েন ইট ফর ইউর ব্রাইট ক্যারিয়ার।